देव दुन्दुभि
সকলো জীৱৰ শৰীৰত স্থিত আমাৰ পৰা উৎপন্ন হয় স্মৃতি আৰু জ্ঞান অবিনাশী জীৱাত্মাতকৈ উত্তম আমি হলো পুৰুষোত্তম নগরে হিংসা নগরে নাই কামনা বাসনা আমাদের চিত্ত অর্পণ করা তেনে ভক্তগণ মৃত্যুরূপী সংসার সাগৰৰ পৰা আমি কৰো যাওঁ এতিয়া কৰ্তব্য কৰিবলৈ পাৰোঁ
নাজানো কি আছে কৃষ্ণৰ অদম্য ক্ৰোধ মোৰ কৰে কন্ত যাওঁ এনে মই কৃষ্ণৰ সমিতে লঘি সান্নিধ্য মন মোৰ কৰে প্ৰফুল্ল
দেবতার দেবত্ব আজি বিকশিত গুণগান আজি চাৰিওদিশে বিস্তাৰিত অগ্নিদেৱ কি শুনিলে আপুনি মনত দেবরাজ শুনিছো মনত ধর্মগত মনুষ্য আজি আমার চরণ উৎখাম্বিত শঙ্কিত দানব বকুর আজি আমার চরণ উত্তম বচন বুলিলে অগ্নিদেৱ নিৰ্শংকিত শংকিত দানৱ বসুৰ আজি দেৱতাৰ উত্থান দেৱতাৰ উজ্জ্বলিত বৈভৱ কি নাই মোৰ এই অমৰাৱতী আছে শক্তিশালী অমৰ মণ্ডলী সুশোভিত মোৰ এই ইন্দ্ৰাসন লোভনীয় সুন্দৰ আৰু আছে কামিনী অপেশ্বৰিকা দেবরাজ করুন মহোৎসব কর কার্য দেখো জগতে দেবতার রইল অতি উত্তম প্ৰস্তাৱ আপোনাৰ অগ্নিদেৱ নিশ্চয় প্ৰকাশী দেৱেন্দ্ৰ হৰঘৰ বৈভৱ আয়োজন কৰি এক মহোৎসৱ দেখক জগতে দেৱতাৰ বৈভৱ গৌৰৱ দেৱত মহোৎসৱৰ দৈৰ্ঘ্য
Doktor Hakki Vestarana Samur Durbar Kanka Itu Like Kamuratiau Arukiman Korimo Bekka Hanamuti Nohodami Sapna Pura Maham Nekimai Zagat Bandita দৈত্যপতি কিয় পাৰি এনেকৈ আজি আকাশে বতাহে দিদি কন্দলে ধৰিত হৈছে আপোনাৰ এই জয়গান দৈত্যপতি আপোনাৰ এই জয়গান উত্তম তেন্তে দিয়া এবাৰ আমাৰ জয়গান মোৰ দুই কন্য হ'ব সন্তুষ্ট দৈত্যপতি মুৰাদ জয় প্ৰাণ জ্যোতিষৰাজ দৈত্যপতি মুৰাদ জয় প্ৰাণ জ্যোতিষৰাজ দৈত্যপতি মুৰাদ জয় বন্ধকর তোর জয়গান ওর হৃদয়ত জ্বলাই সাগরী দৈত্যপতি কথা নিতে যদি কৰিলে কিবা কৰাত মোক ক্ষমা কৰক দৈত্যপতি এই মহাবলশালী দৈত্যৰাজ মোৰৰ জয়গান কেৱল জ্যোতিষৰাজ বোলে সব নমোর তেরার বিজেতা সরগর দেবেন্দ্র পাতাল বাহুতি আরো নরকর জগৎবাড়ি করেন পদন স্বর্গ মৈত্য পতন তাকু দিতে গুঞ্জরিত হব লাগিব এই দৈত্যৰাজ মোৰৰ নাম পরিবহন তেন্তে পালন দিয়া দৈত্যপতি নামৰ বাবে সদা প্ৰস্তুত সেনাপতি এই স্বৰ্গই প্ৰথম আক্ৰমণ ৰাষ্ট্ৰপতি দেৱতাক কৰি অমৃতদান অমৰত্ব পাতালৰ বাহু বিহু আপুনি আমি প্ৰদান কৰিম আপোনাৰ তোমার বীরত্বই পরিশ্রম স্বাভিমান কিন্তু রাখিবান ধৈর্য কৌশলেই হচ্ছে প্রকৃতির রূপা হে ওই ধৈর্য কন্যার সফলতা মূল কন্যা মৌলবে ধ্যান তাই উপর আছে মূল অগাধ বিশ্বাস তোৰ ওপৰত আছিল অগাধ বিশ্বাস অথচ তয়ো ধৈৰ্যৰ মূৰত হে স্বপ্ন নহ'বনে কি কম
পিতা কোনা পিতা অমরত্ব বড় পরিবর্তন মা কামাখ্যা দিয়েছে তোমাকে অজয় অমর পিতা তুমি তুমি স্বর্গৰ দেৱতা দেৱতাকো তুমি কৰিব পাৰিবা পৰাস্ত আৰু কোনা পিতা পাতলৰ নাগ জগতৰ যক্ষ ৰক্ষ বন্ধ গোবিন্দৰ সকলোৰে হাতত তোমাৰ Tuman kita kumelo.
Garo alap paradal Ora!
দিছিলোঁ মই বীৰ পুত্ৰৰ জাননী গৰ্ব হে প্ৰভু যদি আপুনি মুৰব্বী কৰে নহয় অকলে যাব আমাৰ ৰাখি হে প্ৰভু মোৰ ঘৰত ৰাখক মা মুৰব্বী মা শ্ৰীকৃষ্ণ মই সাধাৰণ লৈছোঁ নৰৰূপে সাক্ষাৎ নাৰায়ণ তোমাৰ পিতাই পালে মুক্তি হে প্ৰভু নাজানো লক্ষ্মী তোমাৰ ওচৰত অপৰাধ লগানো হ'বই তাৰ বাবে প্ৰভু ক্ষমা কৰিবা উঠা উঠা মুৰব্বী দেৱীৰ কামাখ্যাৰ অনুৰূপ ৰাখিব মুৰব্বী প্ৰভু পিতৃক বহিলো যেতিয়া বৰ নিৰ্বাচনৰ দায়িত্ব আমি ভাল প্ৰভু প্ৰথম এজন অযোগ্য বীৰ তোমাৰ কাষত মোৰ মুৰব্বী তোমাৰ কাষত ধন্যবাদ প্ৰভু মোৰ ভক্ত আপুনি কৰা এই দয়াৰ বাবে এতিয়া বিদায়কে মানিব যাওক দেৱী ই কি এই গৰ্ভিণী নাৰী এতিয়াও জীৱিত এতিয়াই তোক মই শান্তি শান্তি হে দুজন নাজানো লক্ষ্মী তোমাৰ ওচৰত অপৰাধ লগানো হ'লে সেইবাবে ক্ষমা কৰি দিয়া দুজন শান্ত হওক দাদা মোৰ নন্দিনীয়ে বিচাৰিছে ক্ষমা শৰণাগত দণ্ড দিয়াটো উচিত হ'ব জানো দাদা কিন্তু হঠাৎ যে এনে পৰিৱৰ্তন দাদা এওঁ পিতৃৰ অধমৰ কথা বুজিলে নে এওঁ মনত দুখ কিবা গতিকে দাদা আমিও কৰোঁ কষ্ট আপুনি যাওক দাদাকে ফুৰি দেখা কৰি যাওঁ ইন্দ্ৰপ্ৰস্থ পাণ্ডৱজনক উত্তম তেন্তে সেয়ে কওঁ বৌৰৱ দাদা মৌৰৱী কৰিবা অপেক্ষা
মাতৃমূল হিড়িম্বা যত রক্ষা হিতামূল মহাবলী বিপুলা আরু নানমূল গতনা জগত মহান মহান ব্যক্তিগণ হে মোর পিতা তুমি নকর ইবা চিন্তা এই গতুর কাছে নকরে কোনো নিষ্কর্ম মাতা বহ তেরি সুমন রাজ্য হর পরম্পরা Koranay Nana Bhuta Diyanay Nana Bhati Aru Nidhu Korapi Goridam Moyene Kormo Jakoi Pitai Koribo Gaura Mata Koribo Gaura Aru সকলুৱে কৰিব
জ্যেষ্ঠ লক্ষ্য কিয় কৰিছে গৈ কাক কৰিব দেৱী মাৰ চৰণত অৰ্পণ নিদিব নিদিব গদাপতি দেৱী মাৰ চৰণত বলিউই নিদিও দেৱী মাৰ চৰণত এই তুমি এই কথা কৰিলে প্ৰকাশ মই পাহৰি গৈছো তুমি যে ৰাক্ষস নহয় তুমি বিকুদৰৰ নন্দন ঘটুকচ এই ঘটুকচে নোৱাৰে কৰিব পিতাৰ তিৰস্কাৰ এই ঘটুকচ পিতা ধৰ্ম পিতা স্বৰ্গ এই পিতা হি পৰমন্তপ ঘটুকচ তেনে পিতামৰ বিকুদৰ কৰি তিৰস্কাৰ মাতিলি একটাই নেতৃত্ব ইমান অপমান সহ্য নহয় ধৰস্ত
পদে পদে তোরে অধীন তোরে অন্যায় আসু ভাই আসু ভাই একে রাতে মারবলি সাধুবিন তোরি শিকেরা অন্ধ অর্থনেত্রবলি হিরে আমার খামদক্ষ দাদা লজ্জা লজ্জা বীর নগর
জাতিৰ কাৰ্যক যাওক নিজ কৰ্মৰ জৰিয়তে হওঁ আমি জগতত বিখ্যাত কৰিছো ভাবি কৰিছো ময়ো কিন্তু জগতবাসীয়ে আমাক কৰে ঘৃণা একেকাৰ মুক্ত হৈ গৰুণ্ডই পাইছে নাৰায়ণৰ সংগ কিন্তু আমি পাতলবাসী হৈ পাইছো ঘৃণা দাদা এয়া আপোনাৰ একেবাৰে ভ্ৰান্ত ধাৰণা মহাদেৱৰ শৰীৰৰ আমি এই অভিপদ এই জগতবাসীয়ে আমালৈ নকৰে ঘৃণা কৰে আমালৈ
লাগে আপোনাৰ লাগে বিশ্বাস ৰাখক আমাৰ ওপৰত তুমি নিশ্চয় বাধে
তই কি এই তক্ষকক নাপাওঁছিলি? তহঁতৰ জীৱন লাভ কৰিবলৈ মোক একদম কৰেই যথেষ্ট।
দিছে বিধান স্বয়ং জগতপতিয়ে ঘৰ গৌৰী কৃপা গুৰুদেৱৰ আজ্ঞা পাই কৰিম পাওঁ অচিৰেই পাপৰ হেতু মই গণৰ মধ্যে কৰিম মন
জয় বর্বরিকর।